ডিব্ৰুগড় বিধানসভা সমষ্টিৰ বিজেপি দলৰ বিধায়ক প্ৰশান্ত ফুকনৰ বিৰুদ্ধে নিৰ্বাচনী বিধি উলংঘাৰ অভিযোগ। আপৰ অসম ৰাজ্যিক সমিতিৰ ৰাজ্যিক সমন্বয়ক ডাক্তৰ ভৱেন চৌধুৰীয়ে আনিলে এই অভিযোগ। বিধায়ক ফুকনৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণৰ দাবীত মুখ্য নিৰ্বাচনী বিষয়া আৰু ডিব্ৰুগড় জিলাৰ জিলা উপায়ুক্তক স্মাৰক পত্ৰ প্ৰেৰণ কৰিলে আপৰ ৰাজ্যিক সমন্বয়ক ডাক্তৰ ভৱেন চৌধুৰীয়ে। ডিব্ৰুগড়ৰ 17 আৰু 18 নম্বৰ ৱাৰ্ডৰ বিজেপি প্ৰাৰ্থী দুগৰাকীক পৌৰ নিৰ্বাচনত ৰাইজে জয় কৰাই নানিলে এই ৱাৰ্ড দুটাত বিধায়ক পুঁজিৰে টকাৰে উন্নয়নমূলক কাম কাজ কৰা নহয় বুলি উল্লেখ কৰি বিধায়ক প্ৰশান্ত ফুকনে ভোটাৰ ৰাইজক প্ৰলোভিত কৰাৰ অভিযোগ। আপৰ ৰাজ্যিক সমন্বয়ক ডাক্তৰ ভৱেন চৌধুৰীয়ে স্মাৰক পত্ৰৰ জৰিয়তে ঘটনাৰ সুবিচাৰৰ লগতে সকলোৰে গণতান্ত্ৰিক অধিকাৰক সুৰক্ষা প্ৰদানৰ দাবী জনাইছে। নিউজ ডেস্ক নাৰদ লাইভ। যদি 17-18 যদি নিজিকে তেতিয়াহ'লে মোৰ ফালৰ পৰা কিন্তু আপোনালোকক কোনো আঁচনি আপোনালোকে নিবিচাৰিব, মই এতিয়াই কৈ দিছোঁ, একদম অন্তৰত্মাৰ পৰা কৈছোঁ। ইমানখিনি মই কৰি দিয়াৰ পাছত কওক, আপোনাৰ ৰাতিপুৱা 6টা বজাত যদি ইয়াত কোনোবা মানুহৰ ঘৰত বিপদ হয়, মই ৰাতিপুৱা 6টা-7টা বজাত আপোনালোকৰ ওচৰলৈ আহোঁনে নাহোঁ কওক, আহোঁ নাহোঁ কওক। আৰু কেইবছৰ কেই মানুহজন, আৰে মই